মৰ্ণিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? মই ভালেই আছোঁ, আশা কৰোঁ আপোনালোকো ভালে আছে। আৰু আজি হৈছে গণেশ পূজা। গণেশ পূজাৰ ৰাতিপুৱা গা চা ধুই মেলি মই অকণমান পূজাৰ ঘৰতে আৰু গণেশৰ মূৰ্তিৰ ওচৰত অকণ প্ৰাৰ্থনা কৰি ল'লোঁ। আৰু যিহেতু বতৰ আজি বহুতেই বেছি বেয়া আৰু মানে ক'তো ওলাই যাব নোৱাৰি, ভাবিছিলোঁ বতৰ অলপ ভাল হ'লে মোৰ বেবীটোক লৈ অকণমান কাষৰ পূজাখনলৈ ওলাই যাম বুলি ভাবিছিলোঁ মাহঁতৰ লগত, কিন্তু যাব নোৱাৰিলোঁ, একেবাৰে ভাবিব নোৱাৰি আৰু ওলাই যাবলৈ। তো ভাবিলোঁ এতিয়া ঠাণ্ডা বতৰ কি কৰোঁ, তো লেপৰ তলত সোমাই আছোঁ এতিয়া, চব কাম চাম কৰি আজৰি, খাই লৈ আজৰি। এতিয়া ভাবিলোঁ আপোনালোকৰ ওচৰত এটা ভিডিঅ' লৈ আনো, আপোনালোকৰ লগত কথা পাতোঁ। বহুত দিন হ'ল তেনেকৈ একো কথা পাতিব মানে হেৰি হোৱা নাই, সুবিধা হোৱা নাছিলে। আপোনালোকক মই এটা কথা ক'বলৈ থাকি আছে কথাটো, তো আজি সেইখিনিকে মই ক'ম বুলি ভাবিছোঁ। মোৰ প্ৰেগনেঞ্চিৰ যিটো মোৰ ডেলিভাৰী, মোৰ ছেকেণ্ড পাৰ্টখিনি, তাৰমানে মই এডমিট হোৱালৈকে মই আপোনালোকক জনাইছিলোঁ মই কেনেকৈ কি পৰিস্থিতিত মোৰ প্ৰেগনেঞ্চি জাৰ্ণিটো হৈ গৈছিলে। আৰু আজি ভাবিছোঁ মই তাৰ পিছৰখিনি অকণমান থুলমূলকৈ মানে ক'ম বুলি আপোনালোকক ভাবিছোঁ, যিহেতু মোৰ নিজৰে জীৱনৰ ঘটনা ন, সেইখিনিয়ে মই আপোনালোকক ক'ম বুলি ভাবিছোঁ নৰ্মেলি। আপোনালোকে শুনি যাওক, আৰু কিবা মোৰ যদি কিবা মানে মোক যদি কিবা আপোনালোকে সুধিব লগা থাকে তেন্তে কমেণ্টছ কৰি জনাব পাৰিব, ঠিক আছে? তেন্তে মই এডমিট হৈছিলোঁ 21 চনৰ আগষ্ট মাহৰ 18 তাৰিখে মই এডমিট হ'লোঁ প্ৰতীক্ষা হস্পিটেলত। মোৰ বেবীটো আছে দেই, শুই সি অকণমান মুখেদি আৱাজ কৰি আছে, আপোনালোকে সেইখিনি ইগনোৰ কৰিব। আৰু 18 তাৰিখে এডমিট হৈ মই তাতে 18 তাৰিখৰ ৰাতি থাকিলোঁ, মোৰ হাজবেণ্ডৰ লগত থাকিলোঁ। তাৰমানে যিকোনো এজনহে থাকিব পাৰিব মোৰ লগত, এটেণ্ডেণ্টো মোৰ বাও থাকিম বুলি কৈছিলে কিন্তু বা থাকিব নোৱাৰিলে। আৰু যিহেতু মই প্ৰথম প্ৰথম মই ভাবিছিলোঁ যে মই কেবিন ল'ম, যিহেতু মোৰ অফিচৰ ফালৰ পৰা মই কেবিন পাওঁ, কিন্তু ইঞ্চুৰেঞ্চ যিহেতু আছে মই কেবিন পাওঁ, কিন্তু মই কেবিন তেতিয়ালৈকে কেবিন খালী নাছিলে। মই বাৰে বাৰে কৈছিলোঁ যে আপোনালোকে প্লিজ আপোনালোকে চেষ্টা কৰক যে মোক এটা কেবিন দিয়াৰ কাৰণে, কাৰণ মই সেই হিচাপতে গৈছিলোঁ ন, কেবিনৰ সুবিধা বিচাৰিয়ে গৈছিলোঁ। কিন্তু তেওঁলোকে ক'লে যে কেবিন নহ'ব, আজি ৰাতিটোত আপুনি থাকি দিয়ক, আপুনি চেমি কেবিন এটা আপোনাক যোগাৰ কৰি দিব পাৰিম। তাৰপিছত আমি বা মই ভিন চৰি মোৰ হাজবেণ্ড বেগ চেগ যি যি লৈ গৈছিলোঁ, আৰু বেগ এটাতো নিশ্চয় লৈ গৈছিলোঁ, কাৰণ মই গোটেই কাপোৰখিনি তাতে লৈ জেনেৰেলি যাব লগা হৈছিলে। সেইখিনি লৈ মেলি আমি বাহিৰতে অলপ দেৰি থাকিলোঁ। বাহিৰত মানে কি আৰু, য'ত মানুহখিনি বহিব পাৰে, ৰুমত ক'তো লৈ যোৱা নাই, আমি বাহিৰতে বহিলোঁ। তাৰপিছত ডেৰ ঘণ্টামানৰ পিছত আমাক এটা তেওঁলোকে চেমি কেবিন যোগাৰ কৰি দিলে। চেমি কেবিনটো বহুত বেছি সুবিধাজনক নহয়, এখনেই বিচনা, তাতে কাষতে হাজবেণ্ড টেবুল আছে, চকী আছে, এনেকৈ বহি থাকিব পাৰিব, ৰাতিটো তেওঁ ৰাতি সেনেকৈ চকীতে শুই যাব পাৰিব বুলি তেনেকৈ আমি চেমি কেবিনটো আমাক দিলে। আৰু যিহেতু এইটো চিন্তাত আছোঁ পিছদিনাখন কেনেকৈ ভালদৰে অপাৰেশ্যনটো হৈ যায় আৰু আমাক এটা কেবিন তেওঁলোকে যোগাৰ কৰি দিয়ে। তাৰপাছত হ'ল আমি ৰুম এটা চেমি কেবিন পালোঁ, মোক বায়ে তাতে থৈ মেলি, বা মোৰ হাজবেণ্ডে ঘৰত থৈ গ'লহি, যিহেতু ঘৰটো ওচৰতে আছিলে প্ৰতীক্ষাৰ, তেওঁ সেইদিনাখন আহিল, আহি আমি থাকিলোঁ কিবাকৈ খাই মেলি ৰাতি। এটা সুবিধা হ'ল যে আমাৰ যোনটো ৰুম আছিলে, ৰুমটোৰ কাষতে যোনটো মানে পাৰ্টিশ্যন আছিলে, ৰুম মানে কি চেমি কেবিনৰ পাৰ্টিশ্যন, আকৌ সিপিনে আৰু এটা মানে পেচেণ্ট থাকিব পৰা বেড এখন আছে, সেই বেডখনত তেতিয়ালৈকে পেচেণ্ট কোনো নাছিলে। সেইফালৰ পৰা আমি সুবিধা পালোঁ যে হাজবেণ্ডে ৰাতি সেইখন বেডতে থাকিব পাৰিলে, বহি থাকিব লগা নহ'লে যেনিবা। সেইদৰে ৰাতিটো পাৰ হ'ল, 11টামান বজাত আমি শুই গ'লোঁ দুয়োজনে। তেতিয়ালৈকে মোক কিবাকিবি টেষ্ট চেষ্ট অলপ কৰালে সন্ধিয়াৰ পৰা, তাৰপৰা শুই গ'লোঁ সোনকালে। মোক কৈ থোৱা আছিলে যে আপুনি এতিয়া পানী খাই লওক, ভাত খাই লওক, তাৰ পাছৰ পৰা আপুনি একোৱেই নাখাব, ৰাতিটো আপুনি পানী এটোপালো নাখাব, বেলেগ বস্তু খোৱাৰতো কোনো দৰকাৰেই নাই। সেইমতেই কাম আমি ৰাতি শুই গ'লোঁ, টোপনিটো নাহেই ভালদৰে,
কারণ বহুত চিন্তা আছে। পিছদিনা ৰাতিপুৱা আৰ্লি মৰ্ণিং মানে মোক সময় দি থৈছিলে 6টা বজাত, 6টা বজাত মোৰ অপাৰেশ্যন থিয়েটাৰত মই যাব লাগিব। সেইকাৰণে টোপনিটো অলপোৱেই মানে ভালদৰে অহা নাই, কিন্তু মোৰ হাজবেণ্ডে শুইছে যেনিবা। মই মানে চবে শুই আছে, মই চবৰে নাকৰ আৱাজবোৰ শুনি আছোঁ আৰু মোৰ মানে ভালদৰে টোপনি নাহিল আৰু সেইদিনা। তো কৃপাকে ৰাতিপুৱা হ'ল 3টামান বজাত মই উঠিলোঁ। উঠি গা মই 3টামান বজাত চব শুই আছে, নাৰ্ছখিনিও মানে অলপ ৰেচেচ কৰি আছে আৰু যিহেতু তেওঁলোকে কাম নাথাকিলে অলপ চকীতে শুবও পাৰে, অকণমান হেৰি ৰেষ্ট কৰিব পাৰে। তো মই উঠি গা চা ধুলোঁ, বাথৰুম চাথৰুম গ'লোঁ। সেই ৰাতিতে মোৰ নিজকে কেনেকুৱা লাগিছে মই মানে বুজাব নোৱাৰোঁ, ইমান ভয় লাগিছে তাৰমানে। আৰু চব শুই আছে, মই নিজে খোজকাঢ়ি খোজকাঢ়ি গৈছোঁ, মোৰ নিজৰ চেণ্ডেলৰ আৱাজটো অকল শুনিছোঁ, ইমানেই মানে সেই ফিলিংছটো মই বুজাব নোৱাৰোঁ। 2টা ভয়, এটা হৈছে সেই ৰাতিখন উঠিছোঁ মই অকলে অকলে চেভি কেবিনৰ পৰা বাথৰুম লেট্ৰিনটো অকণমান দূৰত মানে খোজকাঢ়ি যাব লাগে, চব মানুহবোৰ শুই আছে। আৰু এটা ভয় হৈছে পিছদিনাখন মোৰ অপাৰেশ্যন, মানে কি হয় কি নহয় বহুত চিন্তা। আৰু সেইমতে হৈ গ'ল, ৰাতিপুৱা 3:30 বজাত মই মিষ্টাৰক জগাই দিলোঁ আৰু তেওঁ উঠি ফ্ৰেছ চেছ হ'ল। তাৰপিছত 4টামান বজাত মোক মাতিব আহিলে নাৰ্ছ কেইগৰাকীমান, চিষ্টাৰ থাকে তাতে, যে আপোনাক এতিয়া ৰেডি কৰি লৈ যোৱা হ'ল। তেতিয়া আৰু মোৰতো আৰু ভয় মানে লাগি আহিয়ে আছে বেছিকৈ। আৰু তেতিয়া মোক ড্ৰেছ চেছখিনি তেওঁলোকে সলাই দিলে, মোৰ তেওঁলোকৰ যি অপাৰেশ্যন থিয়েটাৰ যোৱাৰ আগত যি ড্ৰেছ কৰি ল'ব লাগে সেইখিনি কৰাই দিলে। কৰি মেলি লাইফৰ ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ চবৰ ক্ষেত্ৰতে হয় নিশ্চয়, আৰু মই মোৰ ক্ষেত্ৰতো ব্যতিক্ৰম নহয়। আৰু মই বহুত ভয় খাইছিলোঁ, মেইনলি ভয় খাইছিলোঁ। আৰু মোৰ চবতকৈ ডাঙৰ কথা, মোৰ সেইখিনি সময়ত মোৰ বহুত বেছি ভোক লগা ষ্টাৰ্ট হৈছিলে, কিয় হ'ব নোৱাৰোঁ, মানুহৰ সেইখিনি সময়ত ভোক লাগে নে কি লাগে নাজানো, মোৰ বহুত বেছি ভোক লাগিছিলে। মই ভাবিছোঁ এতিয়াতো অপাৰেশ্যন থিয়েটাৰত সোমাব লাগিব, মোৰ এতিয়া ভোক লাগিলে কেনেকৈ হ'ব, আৰু তাৰ পাছত কিমান দেৰিৰ পিছত মই খাব পাৰিম চাগে। আৰু কৈ থোৱা আছিলে যে আপুনি অপাৰেশ্যনৰ বহুত পিছতহে খাব পাৰিব, মোৰতো চিন্তা সেইটোও এটা চিন্তাত সোমাল, উপায় নাই আৰু। তাৰপৰা লাহেকৈ মোক ড্ৰেছ চেছ কৰাই অপাৰেশ্যন থিয়েটাৰত লৈ গ'ল। অপাৰেশ্যন থিয়েটাৰত মই সেইখিনি সময়লৈকে মই ভবা নাই যে হাজবেণ্ড মোৰ ওচৰত নাথাকিব, মোৰ ফিলিংছটোৱেই নাই তাৰমানে। যেতিয়া অপাৰেশ্যন থিয়েটাৰ দৰ্জাখনৰ ওচৰত ক'লে যে আপুনি অকলে আহক, তেতিয়া মই ভাবিছোঁ অকলেই যাব লাগিব তাৰমানে এইখিনিৰ পৰাই। তেতিয়া হাজবেণ্ডক ক'লোঁ, মানে হাজবেণ্ডে যাবলৈ ক'লে ময়ো সোমাই গ'লোঁগৈ আৰু। বহুত ভয়, তেতিয়াতো চবতকৈ বেছি ভয় লাগিছিলে, কাৰণ মোৰ লগত ঘৰৰ মানুহ এজনো নাই আৰু সেইখিনি সময়ত অকলেই আপুনি সেইখিনি চব হেণ্ডেল কৰিব লাগিব। তাৰপৰা মোৰ অপাৰেশ্যন থিয়েটাৰত সোমোৱালৈকে বেডত শুৱালে, বেডত শুৱাই মোৰ মানে বহাই পেলাই মোক এটা ফাৰ্ষ্ট মোক প্ৰথমতে বহুত কিন্তু ডক্টৰৰ বহুতে কিন্তু বহুত ভালদৰে মোক সান্ত্বনা দিছে যে ভয় খাব লগা একো নাই, চব ভালে ভালে হৈ যাব, মোৰ ঘৰ ক'ত, মোৰ নাম কি, মোক সকলোখিনি সুধি আছিলে। তাৰমানে তেওঁলোকে মোক চিম্পলি মানে কথা মানে চিম্পল এটা কাম তেওঁলোকে যেন কৰিবলৈ গৈ আছে, একো ভয় খাব লগা কথা নাই, তেনেকুৱা ফিলিং কৰাই আছিলে। তো মোৰ সেই হিচাপৰ তেওঁলোকৰ কথাবোৰত অকণো নকণ মোৰ ভয়টো অলপ অলপ কমি আহিছিলে সেইখিনি সময়ত দেই। তেওঁলোকে আৰু ইভেন আৰু আপোনালোকক এটা কথা কওক, সেইদিনা মোৰ ফাৰ্ষ্ট অপাৰেশ্যন, ৰাতিপুৱা আৰ্লি মৰ্ণিং মোৰ ফাৰ্ষ্ট অপাৰেশ্যন, মই ফাৰ্ষ্ট মোকেই তেওঁলোকে ফাৰ্ষ্ট চাবলৈ আহিছে, অপাৰেশ্যন কৰিব আহিছে। তো তেওঁলোকে কি কৰিছে, ৰুমটোত এটা মই মানে কৃষ্ণ কৃষ্ণ সোমাই গৈয়ে মোৰ ভগৱান, মই কৃষ্ণক বহুত মানো, সেই কৃষ্ণ কৃষ্ণ মোৰ নামটো মোৰ মুখত সোমোৱাৰ পৰা একদম সেই ওলাই অহালৈকে মোৰ থাকিল তাৰমানে মোৰ মুখত। আৰু তাৰে এজন ডক্টৰে তাৰমানে অপাৰেশ্যন কৰাৰ 3-4জনমান ডক্টৰ থাকে, তাৰে এজনে বহুত মানে মৰমত কৈ আছে, চিন্তা কৰিবলৈ একো নাই, যিহেতু তুমি কৃষ্ণৰ নাম কৈ আছা, তেওঁ ইউটিউবত এটা কৃষ্ণৰ ভগৱানৰ নামৰ নাম মানে গান লগাই দিলে। সেইটো শুনিতো মোৰ আৰু ভাল লাগিছে, মনটো মানে অকণ পাতল পাতল লাগিছে আৰু, যিহেতু ভগৱানৰ নাম ল'লে সকলোৰে মনটো পাতল লাগে। তাৰপৰা মোৰ অপাৰেশ্যন ষ্টাৰ্ট হয় আৰু এটা বহাই লৈ মোৰ পিছপানে যিটো এনাষ্টেচিয়াৰ বেজী, সেই এনাষ্টেচিয়াৰ বেজীটো দিছে,
সেই বেজিটো মাৰাত্মক বিষ, বহুত বেছি বিষ হয় সেইখিনি সময়ত। আৰু তেওঁলোকে কৈছে আপুনি অকণমানো নিহিলিব, মোৰ মানে সেই বেজিটো লোৱাৰ যিটো বিষ হৈছে মই ভাবিব নোৱাৰোঁ, তথাপি মই মানে একদম লৰচৰ নোহোৱাকৈ তেওঁলোকে যেনেকৈ মোক কৈছে সেইমতে থাকিব লাগিব, সেইমতেই আছোঁ। কাৰণ অকণমানো হেৰ ফেৰ হ'লে প্ৰব্লেম হৈ যাব, তাৰমানে বেকা তেওঁলোকৰ কিবা হিচাপ আছে, সেইকাৰণে মোক যেনেকৈ কৈছে মই তেনেকৈয়ে আছোঁ। কিন্তু বহুত বেছি বিষাইছিলে, সেই বেজিটো ল'লোঁ। লাহে লাহে সেই বেজিটো ল'লে ভৰিখনৰ পৰা লাহে লাহে মানে কি হয়, মানে একো চেঞ্চটো নোহোৱা হৈ আহে, লাহে লাহে ফিলিংছটো হয়, হঠাৎ নহয়, লাহে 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 গম পাব আপোনাৰ ভৰি এই তলৰ চোৱা আপোনাৰ একো যেন নাই, একো গাটোত একোৱে নাই, তেনেকুৱা ফিল হৈ আহিছে লাহে লাহে। তেতিয়া মই গম পাইছোঁ তাৰমানে এনেকেই তাৰমানে হাফ এনাস্থেছিয়া এনে এইটোকে কয় তাৰমানে, মোৰ তেতিয়া ফিলিংছটো আহিছে আৰু। সেইমতে শুবলৈ দিলে, শুবলৈ দি হাতকেইখন মেলি পেলাই যিটো অপাৰেশ্যনত পূৰা একদম ফিক্স কৰি লয় ন, সেইখিনি কৰালে, তাৰপাছত অপাৰেশ্যন ষ্টাৰ্ট হ'ল। তিনিজনমান ডক্টৰে মিলি মোৰ অপাৰেশ্যনটো কৰি আছে তেওঁলোকে। মই কিন্তু তথাপি মই মোৰ মন মানে মুখত কৃষ্ণ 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 কৃষ্ণটো আছেই, আৰু মই তেওঁলোকৰ মুখলৈ নন ষ্টপ তেওঁলোকৰ মুখলৈকে চাই আছোঁ, তেওঁলোকৰ এক্সপ্ৰেশ্যন, তেওঁলোকে যি কৰি আছে মই চব দেখি আছোঁ, মানে হাতেৰে কিবা টানি আছে, কিবা কৰি আছে, সেইবোৰ মানে মোৰ চকুত মানে কিছুমানে চকু মুদি থাকে চাগে, কিন্তু মই অকণমানো মুদিব পৰা নাই, মই তেওঁলোককে চাই থাকিলোঁ। আৰু তেওঁলোকে মোক কিবা কিবি সুধিও আছে, মই আনচাৰবোৰ দি আছোঁ। তেনেকুৱাতে বেলেগ এজন ডক্টৰেও আহি ঠিকে আছানে বুলি সোধে, মই ঠিকে আছোঁ বুলি কওঁ। কোনো ধৰণে মই সেইখিনি সময়ত অলপো মই প্ৰব্লেম নাপালোঁ। আৰু মোৰ এটা ডাঙৰ এক্সপিৰিয়েঞ্চ হ'ল, মানে কি হ'ল, যিটো লাইট ওপৰত দি থৈ দিয়ে মুখৰ ওচৰৰ ওপৰত এটা লাইট দিয়ে, আৰু ভৰিৰ ফালৰ ওপৰত এটা লাইট দি থৈ দিয়ে, মই মানে সেই এবাৰ সেই ভৰিৰ ফালৰ ওপৰত যিটো লাইট আছে সেই লাইটটোত মানে মোৰ কি পেটত কি ঘটি আছে মই চ এটা সময়ত মানে মই সকলোখিনি মোৰ চকুত পৰি গৈছিল, তাৰমানে ইমানেই মানে হঠাৎ দেখি চব ৰঙা ৰঙা দেখিছোঁ, তেজৰ কিবা কিবি দেখিছোঁ, মুঠতে চব হঠাৎ দেখি গ'লোঁ। লগালগ মই চকুটো মুদি দিছোঁ, কাৰণ সেইটো মই চাই থাকিব নোৱাৰিলোঁ, নহ'লে মোৰ মূৰ চোৰ ঘূৰাই গ'ল হয় চাগে। আৰু ইমানেই সেইটো এটা ডাঙৰ এক্সপিৰিয়েঞ্চ, মানে নিজক পেটত কি ঘটিছে হঠাৎ দেখি গৈছিলোঁ তাৰমানে। আৰু সেইখিনি এনেকৈ লাহেকৈ ডক্টৰজনে ক'লে যে কংগ্ৰেচুলেশ্যন, তোমাৰ এটা বেবী বয় হৈছে। আৰু বেবী বয় ইমানেই কান্দিছে নন ষ্টপ, মানে কান্দি কান্দি মানে তাক তেনেকেই লৈ গৈ বেবীৰ ৰুম থাকে নেকি তাতে য'ত চাফা তাফা কৰি দিয়ে তালৈ লৈ গৈ, আৰু তাৰ ইমানেই কান্দোন নন ষ্টপ কান্দোন, তাৰ কান্দোনত মানে মই অপাৰেশ্যন মোৰ চিলাই কৰি আছে মই তেতিয়াই চিঞৰি আছোঁ, কিয় ইমান কান্দিছে সি, কিয় ইমান কান্দিছে। ডক্টৰক মই সুধি দিছোঁ তাৰমানে, মোৰ চকু পানী ওলাই গৈছে তাৰ কান্দোন শুনি। ডক্টৰে কৈছে নাই বেবীয়ে কান্দেই, তুমি চিন্তা কৰিব নালাগে, যিহেতু পেটৰ ভিতৰত থাকে উলিয়াই অনাৰ পিছত বেবীয়ে কান্দেই। তেতিয়া মই অলপ মানে নিশ্চিন্ত হ'লোঁ আৰু মোৰ অলপ চিন্তাটো কমি গ'ল। তো সেইদৰে মোৰ অপাৰেশ্যন হৈ গ'ল, অপাৰেশ্যন ৰুমৰ পৰা উলিয়াই আনিলে। উলিয়াই আনি যিটো আই চি ইউ ৰুম আছে, আই চি ইউ ৰুমটোত দুঘণ্টাৰ কাৰণে মোক থৈ দিছে। কিন্তু মই এইটোৱে আপোনালোকক ক'ম, মোৰ ক্ষেত্ৰত মোৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা, যে চবতকৈ অশান্তিকৰ সময় যদি মই পাইছোঁ এই সময়খিনিয়ে, কাৰণ এই সময়খিনিত মোৰ কিয় নাজানো ইমানেই বেছি চাগে প্ৰেচাৰ বাঢ়ি গ'ল কাৰণে মোৰ মূৰৰ বিষ হৈ গ'ল, মানে ইমানেই মূৰৰ বিষ, মই মানে থাকিব নোৱাৰোঁ, মূৰটো ফাটি যাওঁ কৰিছে, কি কৰোঁ মানে। নাৰ্ছক চিঞৰিছোঁ বহুতবাৰ, নাৰ্ছৰ ইমান গুৰুত্ব নাই দিয়া, কিনো চাগে গুৰুত্ব দিব, কাৰণ সকলোৰে একেই অৱস্থা হয়। তো কিন্তু মই নাৰ্ছক বহুত চিঞৰিছোঁ যে মোক ডক্টৰক হয় মাতি দিয়ক, নহ'লে মোৰ এটেণ্ডেণ্ট বাহিৰত আছে, এটেণ্ডেণ্টক মাতি দিয়ক, মই নোৱাৰোঁ, মই ইয়াত থাকিব, মোক কিবাকৈ উলিয়াই নিয়ক। মই জানো যে সেইখিনি সময়ত সেইটো অৱস্থা হয়েই চবৰে, কিন্তু মই একদমেই পৰা নাই। তেওঁলোকে কৈছে বাইদেউ আপোনালোকে দুঘণ্টা আপুনি ৱেইট কৰিবই লাগিব, এনেকৈ দুঘণ্টা ফিক্স থাকিবই লাগিব। মই কিন্তু 5 মিনিটো মোৰ থকাৰ ধৈৰ্য নাছিলে তাতে, মই তেওঁলোকক বাৰবাৰ বুজাওঁ, বাৰবাৰ তেওঁলোকে মোক জাষ্ট কৈ থৈ গুচি যায় যে আপুনি এনেকেই থাকিব লাগিব, আপুনি চিঞৰি নাথাকিব এনেকৈ বুলি, তেওঁলোকেও মানে বহুত আমনি পাইছে আৰু। তাৰপাছত কি ক'ম,
কিবাকে মানে নোৱাৰোঁ আৰু থাকিব। তেনেকুৱাতে মই এগৰাকী মানে ঘৰ চাফা কৰা, ৰুম চাফা কৰাকে এগৰাকী আহিছিলে। তেওঁকেই মই উপায় নাপায় কান্দি কান্দি কৈছোঁ যে মোৰ বহুত মূৰৰ বিষ হৈছে, তেওঁলোকে বুজি নাপায়, নাৰ্ছসকলে, মোৰ বহুত মূৰৰ বিষ হৈছে। তেতিয়া এগৰাকী নাৰ্ছে, তেওঁ মানে মোৰ ভাগ্য ভাল আছিলে, তেওঁ মোৰ কথা শুনিছিলে, বুজিছিলে, আহি পেলাই মোৰ অলপ মূৰটো পিটিকি দিছিলে। আৰু পিটিকি দি তেওঁ কৈছে যে আপোনাৰ এটেণ্ডেণ্ট ক'ত আছে, মই ভিক্স এটা অনাই আছোঁ। তেতিয়া মোৰ এটেণ্ডেণ্টক কৈ এটা ভিক্স কিনাই আনিলে। কিনাই আনি মোৰ ভিক্স লগাই মেলি নাৰ্ছগৰাকীয়ে মূৰটো পিটিকি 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 মোৰ অলপ বিষটো কমি গ'ল, মূৰৰ বিষটো। আৰু সেই সময়ত মোৰ প্ৰেছাৰো বহুত বাঢ়ি গৈছিলে, মোৰ কোনো দিন ইমান হাই প্ৰেছাৰ হৈ পোৱা নাই, 155 হৈ গৈছিলে। আৰু মোৰ 120তকৈ য'ত মোৰ কেতিয়াও নাবাঢ়ে হাই, তো 155 হৈছিলে। তেতিয়া নাৰ্ছে কৈছে আপুনি যেতিয়া আপোনাৰ প্ৰেছাৰটো নৰ্মেললৈ আহিব তেতিয়াহে আপোনাক ইয়াৰ পৰা উলিয়াই লৈ যোৱা হ'ব। তেন্তে মই যেতিয়া মোৰ অলপ মূৰৰ বিষটো ভাল হৈ আহিলে তেতিয়া মই অলপ ধৈৰ্য ধৰিব পৰা হ'লোঁ আৰু তেতিয়া থাকিলোঁ। এঘণ্টামান পাছত মোৰ মানে প্ৰেছাৰটো আকৌ চালে, তেতিয়া মোৰ প্ৰেছাৰটো নৰ্মেল পালে আৰু মোক লাহেকৈ উলিয়াই নিবলৈ তেওঁলোক ৰেডি হ'ল। কিন্তু মই এইটোৱে ক'ম যে মই মানে সেইখিনি সময় ৰিয়েলাইজ কৰি গৈছিলোঁ যেতিয়া মোৰ মূৰৰ বিষ ইমানেই বাঢ়ি গৈছিল যে মানুহৰ যেতিয়া প্ৰেগনেঞ্চিত যেতিয়া বেবী জন্ম হয় মাকগৰাকী যে কেতিয়াবা দুৰ্ভাগ্যবশতঃ নিজৰ জীৱনটো দিবলগীয়া হৈ যায়, প্ৰাণ হেৰুৱাবলগীয়া হৈ যায়, নিশ্চয় এইখিনি মুহূৰ্ততেই চাগে হয়। কাৰণ ইমানেই বেছি মূৰৰ বিষ হৈছিলে, মোৰ মানে এনেকুৱা লাগিছিলে মই চাগে নাবাচিম, এনেকুৱা হৈ গৈছিলে। মোৰ বেবীটো মোৰ কাষতে শুৱাই দিছিলে, কিন্তু মোৰ ফিলিং হৈছে মই বাচিম নে নাবাচিম, নাবাচিম চাগে আজি মই, মোৰ এনেকুৱা ফিল হৈছিলে। বহুত দুখ লাগিছিলে, বহুত কান্দিছিলোঁ, কিন্তু তেওঁলোকে মোক বুজি পোৱা নাছিলে প্ৰথম অৱস্থাত, পিছত বুজি পালে অকণমান। তাৰপৰা মোক উলিয়াই অনা হ'ল, উলিয়াই আনি আকৌ মোৰ কেবিনটোলৈ লৈ যোৱা হৈছে। মোৰ বেবী কান্দি আছে, শুনো ৰ'বা, মোৰ বেবীটোৰ অলপ ভোক লাগিছিলে, তাক মই খুৱাই লোৱাই অকণমান ঠাণ্ডা কৰি ল'লোঁ। এতিয়া আছে সি মোৰ কাষতে, টোপনি যোৱা নাই, এনেই শুই আছে। তাৰপৰা মই ক'ত এৰিছিলোঁ যে মোক চেমি কেবিনলৈ লৈ যোৱা হ'ল। তাৰপাছত দুঘণ্টামানৰ পাছত যেতিয়া ICU দুঘণ্টা ৰখাৰ পাছত চেমি কেবিনলৈ লৈ গ'ল। লৈ যোৱাৰ পাছত তাতে থাকিলোঁ, তাতে মোৰ বেডত ট্ৰেঞ্চফাৰ কৰি দিলে, মোৰ ড্ৰেছ চেঞ্জ কৰাই দিলে, মোক নাইটি পিন্ধাই ল'লে। তাৰপাছত থাকিলোঁ আৰু সেইখিনি সময় ভালেই গ'ল। মোৰ হাজবেণ্ডকো লগ পালোঁ, লগ পাই তেওঁক অকণমান পাই মোৰ অলপ মনটো সান্ত্বনা পালোঁ, মোৰ অলপ ভাল লাগিলে। আৰু মোৰ বেবীটোকো দেখালে, বেবীটোক চালোঁ, হাজবেণ্ডেও চালে। আৰু বেবীটোৱে যেতিয়াৰ পৰা মোৰ মানে ফিডিং বেবীক কৰোৱা মোৰ ষ্টাৰ্ট কৰি দিলোঁ, আৰু মোৰ ফিডিং ঠিকে হৈ আছিলে, তেতিয়ালৈকে প্ৰব্লেম পোৱা নাছিলোঁ ফিডিঙত। তেতিয়া সেইখিনি সময় হৈ গ'ল, মোৰ ঘৰৰ মানুহখিনি চবে খবৰ ল'লে, চবকে খবৰ দিলোঁ। আৰু চবতকৈ ডাঙৰ কথা, সেইখিনি সময়ত কৰোণা বাঢ়ি আছিলে। যিহেতু কৰোণা বাঢ়ি আছিলে, প্ৰতীক্ষাত মানে একেবাৰেই প্ৰব্লেম, য'ত মানুহ সোমাব দিয়া নাছিলে। আৰু মোৰ শহুৰৰ ঘৰৰ মানুহখিনিও, তেওঁলোকো যাব পৰা নাছিলে, তেওঁলোক আধা ৰাস্তাতে মানে তেওঁলোকক মানে আমিয়ে কৈছিলোঁ যে তোমালোক আহি লাভ নাই, তোমালোক ঘূৰি যোৱা। কিন্তু দেউতা, মোৰ শহুৰ দেউতা, তেওঁ বহুত আশা কৰি গৈছিলে, তেওঁ বহুত খং উঠিছিলে, সেইকাৰণে তাৰে কমিটি মানে যিখিনি ছিকিউৰিটি গাৰ্ডৰ ওপৰতে খং উঠিছিলে, তেওঁলোকে বহুত ষ্ট্ৰিক্টলি কৈছিল যে আপোনালোক সোমাব নোৱাৰে। তো তেওঁলোকে আহি পাই মোৰ শহুৰ দেউতাহঁত গৈ পায়ো তেওঁলোক ঘূৰি আহিব লগা হৈছিলে। আৰু অৱশেষত দেউতাই, মা মানে শাহুমা আৰু মোৰ বৌহঁতক লৈ গৈছিলে, কিন্তু দেউতা ঘূৰি আহিও দেউতাই কোনোবা এঠাইত মানে দেউতাই টেষ্ট কৰি ৰিপৰ্টটো লৈ গৈ সিদিনাখনেই দেউতা আকৌ গৈছে, শহুৰ দেউতা গৈ পেলাই মোক আকৌ তেওঁ লগ কৰিলেগে, কৰিব পাৰিলেগে পাৰি সিদিনা সিমানে। তাৰপাছত মোৰ ঘৰৰ কোনো মানুহ আহিব পৰা হোৱা নাছিলে, ফোনেদিয়ে যোগাযোগ হৈ আছিলে। মোৰ সেইখিনি সময়ত মোৰ লগত অকল মোৰ হাজবেণ্ডেই আছিলে, মোৰ সকলোখিনি মোৰ দৰকাৰী কাম তেওঁ বহুত কষ্ট কৰিব লগা হৈছিলে, ক'ৰবাত চাইন কৰা, কিবা মানে কিবা দৰৱ আনা, দৰৱ খুৱাই দিয়া, ইভেন বাচ্চা ৰখা, সকলো
সকলোখিনি এভ্ৰিথিং ধোৱা পখলা কাপোৰ কানি ধোৱা পখলাৰ পৰা এভ্ৰিথিং তেওঁৱে কৰিব লগা হৈছিলে ক'তো ওলাই যাবও তেওঁ পৰা নাছিলে কাপোৰ চাপোৰ ধোৱাৰ কাৰণে তেওঁ ঘৰতো আহিব পৰা নাছিলে তেওঁক দিনৰ ভাগত তাতে কিবা এটা খায় আৰু ৰাতিৰ ভাগত ভাত খাই দিছিলে তেনেকৈ এক টাইমেই তেওঁ কিবা খাই তাৰমানে কিবাকৈ থাকিছিলে কাৰণ তেওঁ খাবও সময় ভালদৰে পোৱা নাছিলে তাতে তেওঁৰ কাৰণে বহুত বেয়া লগা হৈছিলে মোৰ সেইখিনি সময়ত কিন্তু উপায় নাই যিহেতু ঘৰৰ মানুহ সেইখিনি সময়ত মোৰ লগত থাকিব পৰা নাছিলে আৰু সেনেকৈয়ে আৰু মানি ল'ব লাগিব আৰু যিখিনি সময় যি চিটুৱেশ্যনত পৰি মই মানে এইখিনি ভালদৰে যিহেতু কামখিনি হৈ গ'ল আৰু সেইটোৱে মেইন ভগৱানক খাটি আছিলোঁ আৰু মোৰ বেবীটো লাহে লাহে এদিন দুদিনকৈ তেনেকৈয়ে আমি তাতে থাকিলোঁ তিনিদিন থাকিলোঁ আৰু মাজে মাজত দুই এদিন মোৰ ঘৰৰ মানুহ গৈছিলে দেউতা গৈছিলে এজন এজনকৈহে যাব পাৰিছিলে দেউতা আৰু মা মা তলত থাকে বিল্ডিঙৰ তলত থাকে আৰু দেউতা অকলে গৈ লগ কৰি আহেগৈ আকৌ মাজতে দেউতা গুচি আহি আকৌ মায়ে মোক লগ কৰিলেগৈ তেনেকৈ তাৰমানে বা মা দেউতা দাদাহঁত তেনেকৈ সকলোখিনি গৈছিলে তেনেকৈ আমি তিনিদিন কটালোঁ তাতে আৰু চাৰি নম্বৰ দিনা আমাক ৰিলিজ দিলে বহুতখিনি টেষ্ট চেষ্ট সকলোখিনি বেবীৰ টেষ্ট চেষ্ট কৰিলে জণ্ডিচ চণ্ডিচ টেষ্ট কৰিলে চুগাৰ টেষ্ট কৰিলে চব এভ্ৰিথিং অ'কে আছিলে সেইকাৰণে আমাক সোনকালে ৰিলিজ দি দিলে যদি কিবাখিনি পালে হয় তাতে জণ্ডিচ পালে হয় বা কিবা পালে হয় বেবীৰ তেতিয়া আমাক আকৌ তাত থাকিবলৈ ক'লে হয় কিন্তু যিহেতু সকলোখিনি ঠিকেই আছে সেইকাৰণে আমাক তাৰপৰা চাৰি নম্বৰ দিনা ৰিলিজ দি দিলে আৰু পোনে পোনে আমি মা দেউতাহঁত গৈছিলে মোৰ মা দেউতাৰ লগত মই আমি মোৰ মা ঘৰলৈ আহি গ'লোঁ হাজবেণ্ড মই বেবীক লৈ আহি তাতে একৰাতি থাকিলোঁ একৰাতি থকাৰ পাছত ছেকেণ্ড দিনা দুই নম্বৰ দিনাও মই থাকিলোঁ মোৰ হাজবেণ্ড গুচি আহিছিলে ঘৰলৈ তিনি নম্বৰ দিনা আমি তাৰপৰা মোৰ সৌৰৰ ঘৰলৈ আহি গ'লোঁ মোক হাজবেণ্ডে লৈ আহিলেগে আৰু সেই তিনি নম্বৰ দিনা বেবীৰ চেকআপ এটাও আছিলে বেবীৰ চেকআপটো চব ঠিকে পালে ডক্টৰে আৰু তেনেকৈ একো প্ৰব্লেম নাই সেই গতিকে আমাক আমি একেবাৰে মানে বস্তু বাহানি সকলোখিনি লৈ মেলি মোৰ সৌৰৰ ঘৰলৈ গুচি আহিলোঁ আৰু তাৰপিছত ইয়াতেই থাকিলোঁ একমাহটো ইয়াতেই কটালোঁ তেনেকেই মোৰ বেবী জন্ম পালে মোৰ মানে অকলশৰীয়াকৈ আমি হাজবেণ্ড আৰু মই সকলোখিনি হেণ্ডেল কৰিব লগা হ'ল সেইখিনি সময়ত কাৰণ কৰোণা বহুত বেছি বাঢ়ি গৈছিলে আৰু অৱশ্যে এটা কথা মোৰ হাজবেণ্ড আৰু মই কথা পাতিছিলোঁৱে যে মোৰ লগত তেওঁৱেই থাকিব ৰাতি যিকেইদিনেই হওক কিন্তু মাহঁতৰ মাৰ মন আছিলে মোৰ মাৰ মন আছিলে যে একৰাতিমান তেওঁ থাকি দিব কিন্তু সেইখিনি নহ'লগৈ তো দিনত মাহঁত গৈ মেলি আছিলে কিন্তু ৰাতি হাজবেণ্ডেই থাকিলে দিনটো হাজবেণ্ডেই মোৰ লগত কৰিলে তেওঁ সেইখিনি সময়ত বহুতখিনি মোৰ লগত থাকিলে তেওঁ বাপ দেউতাক হিচাপে তেওঁৰো কৰ্তব্য সেইখিনি কিন্তু কষ্ট তেওঁৰ বহুতখিনি হ'ল তেওঁক মই সেইটো কাৰণে বহুত ধন্যবাদ আৰু ইমানেই আৰু মোৰ জাৰ্ণিটো প্ৰেগনেঞ্চি হ'ল জাৰ্ণিটো আপোনালোকৰ আগত ক'লোঁ আপোনালোকে কেনে পালে কিবা যদি আৰু জানিব লগা থাকে আৰু মোৰ কিবা ৰৈ যোৱা যদি আছে মই কমেণ্টত জনাই দিম সকলোখিনি মই কভাৰ কৰিছোঁৱেই যি যি হৈছিলে মোৰ লগত মানে কিন্তু মোৰ গোটেই জাৰ্ণিটোত মই এটাই ক'ম বহুত বেছি এটা মোৰ প্ৰব্লেম নহ'লে মানে ষ্টাৰ্টিঙৰ পৰা একেবাৰে শেষত বেবী জন্মলৈকে মই বহুত বেছি এটাও মানে যিখিনি মানে নৰ্মেলি হয় সেইখিনি বহুত বেছি এটা মই প্ৰব্লেম নাপালোঁ কিন্তু এতিয়ালৈকে মোৰ বেবী আজি ছমাহ হ'ল ছমাহ কমপ্লিট হ'ব আৰু 19 তাৰিখে বেবী এতিয়ালৈকে বহুত বেছি ইমান এটা প্ৰব্লেম পোৱা নাই মাজতে অকণমান অসুখ বিসুখ গ'ল বতৰৰ কাৰণে জ্বৰ কাহ চৰ্দি হৈছিলে এতিয়া বেবী ঠিকে আছে ইমানেই মোৰ ভিডিঅ'টো চাই কেনে পালে জনাব আৰু মোৰ আগলৈ ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মানে তো আজিলা আহিছো বাই বাই।